नमस्कार दुपर शोनाम स्वागत स्टुडियोत मैं जयंत माधव गोस्वामी दुपर शोनाम आरम्भित जाना ब्रेकिंग न्यूज गुवाहाटी गीतानगर यार भूमिस्खलन घटना महानगर गीतानगर भगदत्त पथत भयंकर भूमिस्खलन घर ऊपर भागि पड़ पथ आरती तालुकदार घर भारतीयार घर ऊपर भागि पड़ पथछुआ 2016 सन में बनवा पथ तो भयंकर विपदर पर कथमी रक्षा पड़ प्राय एशटा आए भगदत्त पथत महानगर खारगुली भूमिस्खलन एगी युवती मृत्यु पीछे आन एक खबर भूमिस्खलन यार स्थान गुवाहाटी गीतानगर भगदत्त पथ भगदत्त पथत भयंकर भूमिस्खलन घर ऊपर भागि पड़ पथ आरती तालुकदार नाम महिला गुराकीर भारतीयार घर भागि पड़ पथ तो 2016 सन में बनवा पथ तो भयंकर विपदर पर कथमी रक्षा पड़ प्राय एशटा बस कर भगदत्त पथर यह अंचल धारावाहिक भूमिस्खलन घटना गुवाहाटी महानगर विभिन्न प्रांत भूमिस्खलन शुक्रबार धारावाहिकभव गुवाहाटी विभिन्न प्रांत संघटित भूमिस्खलन इतिम्य दूटा दिन भूमिस्खलन प्राण गल दुगी एगी महिला एगी युवत प्राण गल भूमिस्खलन और यार गुवाहाटी गीतानगर भगदत्त पथत संघटित भयंकर भूमिस्खलन घर ऊपर भागि पड़ पथ 2016 सन में निर्माण कर पथ तो भागि पड़ाते मुहूर्त आतंकमय परिवेश विराज कर समग्र अंचल और अधिक तथ्य लाभ जोाजोग स्थापन करपटिया सम्प्रचारत आम सांबा हीरक ज्योति मालाकर हीरक धारावाहिक भूमिस्खलन गुवाहाटी जो तीन दिन धरी राज्य प्रबल बिस्टीपात हर महानगर एट पीछे आन तो भूमिस्खलन घटना संघटित है मैं बर्तमान उपस्थित आसो गीतानगर गीतानगर मोर सतीर्थ सांबा प्रभासे देखा पी रास्ता आसे रास्ता तो सम्पूर्ण भांगि गए भूमिस्खलन और जी बसगृह आसे बसगृह जी वाल आसे वाल सम्पूर्ण भांगि गए और यार स्थानीय लोकसले बहुबार प्रशासनक कहार पीछे प्रशासन क्या व्यवस्था ग्रहण नक तार पर आज ये फल भूगिया और देख पासी जो अपनी जी रास्ता रास्ता पहाड़ अंचलिया रास्ता रास्ता तो सम्पूर्ण खही गए और जो निशा इतने भूमिस्खलन घटना संघटित और इतिम्य प्रशासन लोक उपस्थित मैं कब चेस्ा कर जी पथ आसे पथ इतिम्य बंध कर दिया कू लोक एलबा ना क्यों यार जी पथ तो आए पथ तो आधा अधिकांश सत्तर शतांश इतिम्य भांगि गए और तार फल जथेष हाहकार अवस्थार सृष्टि लोकर मजद और ये जी बसगृह देखी से बसगृह तो सम्पूर्ण रूप आधा अंश जी वाल आसे वाल सम्पूर्ण रूप भांगि गए कि लोक इतिम्य हताहत हुआ ना स्थानीय लोक आए मैं स्थानीय लोकर सहित कथ पाती विचार कि समय घटना कल मैंने आगरपा सिगनेल पाई एक्सुअलि वाल जी वाल दी गार्ड वाल गार्ड वाल विज्ञान सम्भव हुआ ना प्राय मिनिमाम 25 फुट मान ऊख हम अपना जाने 25 फुट ऊख वाल यार ब्रेथ तो मिनिमाम 1 मीटर हम लगे गति के देखी से 1 मीटर ना इतने 1.5 फुट ना गए तार पास वाल बीम नायका पोस्ट नायका गति के सम्पूर्ण विज्ञान सम्भवते हुआ ना ये सम्पूर्ण मानने मानने कि कम मैं कर भाषा निका कार भूल आसल कार भूल जीजे जे बना से बनवा भूल बना प्रशासन लोक भूमिस्खलन प्रबल अंचल हिसाब से गीतानगर विवेचित है यारूर्वे अंचल तो पर्यवेक्षण मैं जो रात 12 बजा खहिले तो खा पे रात खबर दिले खबर दस पुलिस प्रशासन मानु आई गल और गाँव आई कि चाय गए कि व्यवस्था करें क्या कर नक गम नपाँ संकुल अवस्था आए यार विषय अपने जाना ना प्रशासन आगते हुआ ना प्रशासनक जो रात हेरी हर पीछते हल तो आगते हुआ ना तो आज आई रात अन्न लोक आए बसगृह तो कार आस आरती तालुकदार घर और इतना भाड़ा मानु एघर आ आगत मैं बहुद आगरपा नाला तो यही अलग कणा तो मैं भांगा आतार अलग आलोचना बोले क्या अलग कम लगे ये दुदिनार बस्तु तो अलग मैं बेसि मैं हेरी इतना आज क्या चिंता करूँ रात 12 बजा मैं घटना तो हो गल हताहत एक हुआ ना मानुर एक हुआ ना कि घर तो बाथरूम एट भांगी गई
আর আজি মানুষ বেলেগত শিফ্ট কৰি পোৱা ভাড়া ঘৰ মানুহ আৰতী তালুকদাৰ ভাড়া ঘৰ মানুহ নাই এই ঘৰৰ মালিক বিভাগে কিন্তু কোনো ধৰণৰ নিয়মমানৰ বনালে বনোৱাৰ বাবে আজি এই পইণ্টি ভুল ভুগিবলগীয়া আছে ইটানগৰবাসী আৰু মই ক'ব বিচাৰিম যে ইয়াৰ বাথৰুমটো ভঙাৰ লগতে এই যে ৱাল আছিলে সেই ৱালখন সম্পূৰ্ণৰূপে ভাঙিছে বাসগৃহটো আৰতী তালুকদাৰ নামৰ যিজন স্বত্বাধিকাৰী সেই স্বত্বাধিকাৰীজনৰ বাসগৃহত আছিলে যিহেতু পৰিয়াল আৰু পৰিয়ালটো ইতিমধ্যে অন্য স্থানলৈ স্থানান্তৰ কৰা হৈছে আচলতে যি ভূমিস্খলন প্ৰবল অঞ্চল হিচাপে বিবেচিত হৈছে গীতানগৰ আৰু গীতানগৰ লগতে মহানগৰ প্ৰশাসনে 22টাকৈ অঞ্চল বিবেচিত কৰিছে আৰু তাৰে পৰিণতিত যিসকল বিপদসংকুল অৱস্থাত আছিল বা যিসকলৰ স্পৰ্শকাতৰ অঞ্চল হিচাপে বিবেচিত হৈছিল তেওঁলোকক অন্য স্থানলৈ যাবলৈ দিছিল কিন্তু ইয়াৰ বিভিন্ন অংশসমূহ যিসকল ওলাই আছে তেওঁ কিছুসংখ্যক গ'ল কিন্তু কিছুসংখ্যক নগ'ল কিন্তু এই গাৰ্ডৱালখন আপুনি প্ৰত্যক্ষ কৰিলে গাৰ্ডৱালখন কেনেদৰে বিপদসংকুল অৱস্থাত আছে আৰু তাৰপিছত আজি কালি এই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ভূমিস্খলনৰ সংঘটা হোৱা ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এই মুহূৰ্তত আৰু এনেদৰে মহানগৰী গীতানগৰৰ ভগদত্ত পথত সংঘটিত ভূমিস্খলনতে আতংকিত হৈ পৰিছে ৰাইজ এটা পথ প্ৰায় সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে ভূমিস্খলনত লকডাউন টাউন কমিটি আৰু পৌৰ এলেকাত আজি দ্বিতীয় দিনৰ লকডাউন শনিবাৰৰ পৰা আৰম্ভ হোৱা সপ্তাহান্তিক তলাবন্ধ কঠোৰভাৱে বলবৎ কৰিছে আৰক্ষী প্ৰশাসনে কৰোণাৰ গণ সংক্ৰমণ ৰোধৰ বাবে ঘোষণা কৰা হৈছে দুদিনীয়া লকডাউন আৰু এতিয়াৰে পৰা শনিবাৰ আৰু দেওবাৰে টাউন কমিটি আৰু পৌৰ এলেকাত থাকিব লকডাউন দুদিনীয়া লকডাউনৰ উপৰিও ৰাজ্যজুৰি সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ অব্যাহত থাকিব কাৰ্ফিউ আৰু শনিবাৰৰ দিনটোত আমি দেখুৱাইছিলোঁ সৰ্বাত্মক প্ৰভাৱ পৰিছিল নগৰ আৰু চহৰসমূহত বিশেষকৈ পৌৰ এলেকা আৰু টাউন কমিটিসমূহত সৰ্বাত্মক লকডাউনৰ প্ৰভাৱ পৰিলক্ষিত হৈছিল আজি দ্বিতীয় দিনাও একে পৰিৱেশ টাউন কমিটি আৰু পৌৰ এলেকাসমূহত আৰু দ্বিতীয় দিনৰ লকডাউন কেনেকুৱা পৰিৱেশ বিভিন্ন স্থানত আছে আমাৰ সাংবাদিকসকল বিভিন্ন স্থানৰ পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিকসকলে এই মুহূৰ্তত আমি ধেমাজিৰ পৰিৱেশ আপোনাক দেখুৱাম ধেমাজিৰ পৰা আগবঢ়াইছো আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ এক ৰিপৰ্ট ধেমাজি নগৰৰ মাজমজিয়াত আৰু ধেমাজি নগৰৰ মাজমজিয়াত উপস্থিত আছো ধেমাজি নগৰ আমি এটা পৰিৱেশ দেখুৱাব চেষ্টা কৰিছোঁ যিহেতু ইতিমধ্যে যিটো দোকান পোহাসমূহ যিটো বন্ধ আছে বন্ধ সম্পূৰ্ণভাৱে বন্ধ আছে কিন্তু দুই এজন যিহেতু লোকে যিটো আইন অমান্য কৰি এতিয়াও মানে ধেমাজি ৰাজপথত ঘূৰি থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে যদি দোকান পোহাৰ বন্ধ আছে সমান্তৰালকৈ যদি পোৱা যায় যে যোৱাকালি যিহেতু বিভিন্ন স্থানত ধেমাজি আৰক্ষী প্ৰশাসনে ধেমাজি পৌৰসভাৰ অন্তৰ্গত বা চিলাপথাৰ পৌৰসভাৰ অন্তৰ্গত বিভিন্ন স্থানত তেওঁলোকে যিহেতু বিভিন্ন যুগৰ লোকক মাস্ক নিপিন্ধা লোকক তথা যিসকলে আইন অমান্য কৰিছিল সেইসকল লোকক তেওঁলোকে আইন কথা পৰিলক্ষিত হৈছে আৰু ধেমাজি নগৰৰ যিটো আমি দৃশ্য দেখুৱাইছোঁ যিহেতু ক'ব লাগিব যে স্বাস্থ্য বিভাগে যিটো নীতিসমূহ যিটো নিৰ্ধাৰণ কৰিছিলে সেই নীতিসমূহ পালন কৰাত কিন্তু এজাম লোকে কিন্তু গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই যাৰ বাবে কিন্তু এনেধৰণে আচলতে ধেমাজিটো যে গণ সংক্ৰমণ নহ'ব তাৰ ধৰণৰ ৰোগী বনে ধেমাজি যিহেতু প্ৰতিদিনে যিহেতু ৰোগীৰ সংখ্যা বাঢ়ি গৈছে যিহেতু সৌসিদিনাও যিহেতু ধেমাজি অসামৰিক চিকিৎসালয় বৰ্তমানে কণ্টেইনমেণ্ট যোগজন ঘোষণা কৰি ৰখা হৈছে ধেমাজি অসামৰিক চিকিৎসালয় এগৰাকী নাৰ্ছৰ দেহত যিহেতু ক'ভিড পজিটিভ পোৱা গৈছিল আৰু ধেমাজি অসামৰিক চিকিৎসালয় ইতিমধ্যে কণ্টেইনমেণ্ট জ'নত পৰিণত হৈ আছে সমান্তৰালকৈ যদি চোৱা যায় যে জোনাইৰ পৰা গোগামুখ পৰ্যন্ত গোগামুখৰো এটা পেট্ৰল ডিপুত এগৰাকী পৰিচালকৰ যিহেতু ক'ভিড পজিটিভ ধৰা পৰা দেখিব পেট্ৰল ডিপুটো ইতিমধ্যে বন্ধ কৰি ৰখা হৈছে যদি ৰাইজসকলৰ ৰাইজক আমি সজাগ হ'বলৈ আহ্বান জনাইছোঁ আৰু নিৰ্দিষ্ট জৰিয়তে আমি প্ৰতিবাৰ আচলতে আহ্বান জনাইছোঁ যে আপোনালোকে ঘৰতে থাকক আৰু সুৰক্ষিত থাকক যিটো চৰকাৰে যিটো আপোনাৰ স্বাস্থ্যৰ বাবে দেশৰ ভৱিষ্যতৰ বাবে আপোনাৰ সন্তানৰ ভৱিষ্যতৰ বাবে যিহেতু লকডাউন ঘোষণা কৰিছে যিটো প্ৰতি শনিবাৰে দেওবাৰে যি লকডাউন সেই লকডাউন আপোনালোকে মানি চলক ঘৰতে থাকক আৰু সুৰক্ষিত থাকক যিহেতু 5টা দিন আপোনালোকক খোলা দিছে যাতে অনাগত দিনত অধিক কঠোৰভাৱে যদি যাতে লকডাউন দিবলৈ নালাগে তাৰ বাবে আপোনালোকে সাৱধান হওক আৰু সুৰক্ষিত থাকক হয় আমি দেখুৱাইছোঁ বৰ্তমান নগৰ পৰিৱেশ আৰু নগৰ দেখিবলৈ পোৱা গৈছে দুদিনীয়া লকডাউনৰ প্ৰভাৱ সম্পূৰ্ণৰূপে পৰিছে আমি দেখুৱাইছোঁ বৰ্তমান আৰক্ষীয়ে সম্পূৰ্ণৰূপে ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে সমগ্ৰ নগাঁও চহৰতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰিছে যাতে কোনো লোকে যি লকডাউনৰ যি নিয়ম উলংঘা কৰি ওলাই আহিব নোৱাৰে আমি দেখুৱাইছোঁ মহিলা আৰক্ষী জোৱান নিয়োগ কৰা হৈছে আৰু যান বাহন আৰক্ষী হওক বা আৰক্ষী জোৱানসকলে তেওঁলোকে পুৱাৰে পৰা টহল দিছে ৰাজপথত আৰু আমি দেখুৱাইছোঁ বৰ্তমান পৰিৱেশ নগাঁও নগাঁও আমি নগাঁও মহাবিদ্যালয়ৰ যিটো চাৰিআলি আছে আমি সেই চাৰিআলিটোৰ পৰা দেখুৱাইছোঁ বৰ্তমান সমগ্ৰ নগাঁও চহৰ স্তব্ধ হৈ পৰিছে আৰু আমি দেখুৱাইছোঁ বৰ্তমান যান বাহনৰ চলাচল তেনে খেৰেঙা কিন্তু কিছুসংখ্যক লোকে ইয়াৰ মাজতে কিন্তু লকডাউন উলংঘা কৰি ওলাই আহিছে আৰু যিহেতু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত
যখন লকডাউন উলংঘন করে যখন ওলা আছে সেই সকলক আরক্ষী বুজনি দিছে, কিন্তু তারপরে যদি সেই নিয়ম মনে নাই আরক্ষী কঠোর ব্যবস্থা লোক বাধ্য হয়েছে। আর যেহেতু নগদ এগারী করোনা আক্রান্ত রোগী যী নাম নরেশ সিং দেখলে পাওয়া যাকালি করোনা পজিটিভ আসে, করোনা পজিটিভ অহার পিছতো মুকলিকে ঘুরি ফুরিছিল, যার পরিপ্রেক্ষিতে রাইজে গণ সংক্রমণের আশঙ্কা ভুগিছিল। আর পিছত ভুগেশ্বর ফুকনে চিকিৎসালয় স্থানান্তর করা হয়েছে, কিন্তু রাইজে দাবি করেছে সেইগী যুবকের উপর কঠোর ব্যবস্থা লোক, কারণ যেহেতু কোভিড 19 পজিটিভ হওয়ার পিছত বিভিন্ন স্থানে গেছিল আর তারপর চিকিৎসকের ওসব যাওয়া নাছিল আর হোম কোয়ারেন্টাইনের নিয়ম উলঙ্ঘন করে বিভিন্ন স্থানে ঘুরি ফুরিছিল। কিন্তু আমি দেখো বর্তমানে নগাঁর পরিবেশ দেখো, নগাঁও শহর বরবজারে হোক, নগাঁর নগাঁও স্টেডিয়াম মার্কেটে হোক বা হরবগাঁও সমগ্র যঞ্চল সে সম্পূর্ণভাবে স্তব্ধ হয়ে পড়েছে, সকল দোকান বাজার বন্ধ। আর নগাঁও দেখলে পাওয়া গেছে সমগ্র দেশের দেখলে পাওয়া গেছে, সমগ্র রাজ্যের দেখলে পাওয়া গেছে নগাঁওতে বর্তমান লকডাউনের দুদিনিয়া লকডাউন, দুদিনিয়া লকডাউনের সমগ্র শহর সময় নগাঁও শহর সম্পূর্ণভাবে স্তব্ধ হয়ে পড়েছে। হয় রাজ্য সরকারে যে উইকেন্ড লকডাউনের ঘোষণা করেছে আজি দ্বিতীয়টো দিন, আর এই দ্বিতীয়টো দিনত গহপুরের পরিবেশ দেখাবলে মই উপস্থিত হয়েছো এই গহপুরের বাস স্থানত। আর এই মুহূর্তে মই গহপুরের পরিবেশ দেখাইছো, সমগ্র দোকান পোহার ইতিমধ্যে বন্ধ আর যুক্ত অত্যাবশ্যকীয় সামগ্রীর দোকান আছে সেই সময় ইতিমধ্যে খোলা রাখিছে, আর জরুরীকালীন সেবার যুক্ত যান বাহন এই মুহূর্তে চলি আছে। আর বিশেষক গহপুরের বাবে এই লকডাউনটা অতি প্রয়োজন হয়ে পড়ছে, কিয়নো এগারী স্বাস্থ্যকর্মী দেহত কোভিড 19 ধরা পড়ার পিছত সমগ্র গহপুরবাসী এক প্রকার আতঙ্কিত হয়ে পড়ছে। গহপুরত দুটাক স্থান হোলিঙি আর বরিগাঁও ইতিমধ্যে গহপুর মহকুমা প্রশাসনে সিল করে দিছে, আর এই সময়সত আসলে গহপুরবাসীর বাবে অত্যন্তই প্রয়োজন এই লকডাউন। আর ইতিমধ্যে আমি দেখাই আছো ক্যামেরাত সামগ্রিক দৃশ্য যে সম্পূর্ণ বন্ধ হয়ে পড়ছে সকল দোকান পোহার। আর মূল সাইতে এগারী আচার বিষয়ববী আছে, আমি তখেতর জানিম দাদা কোকসুন, যেহেতু গহপুরত শেহতাক এজন কোভিড 19 ধরা পড়েছে আর ইতিমধ্যে দুটা কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছে, গহপুরত এই বিশেষ লকডাউন এটা অতি প্রয়োজন সরকার যে সিদ্ধান্ত গ্রহণ করেছে যে নগর অঞ্চল দুদিনের কারণে আর সমগ্র গুহীতে সর্বাত্মক লকডাউন ঘোষণা করেছে তাক আমি স্বাগত জানাইছো, আমি সরকার ধন্যবাদ জ্ঞাপন করছো। আর একটা কথা ঠিক যে গহপুরবাসী রাইজক আমি স্বাধীন ছাত্র সন্থার তরফের আমি আহ্বান জানাইছো যাতে গহপুরবাসী রাইজে যারা পরাপক্ষত ঘরের ভিতরে থাকক সুরক্ষিত থাকক, আর যাতে কোনো যদি একেবারে প্রয়োজনীয় নহয় যাতে ঘর বাহিরে নোলায় তার কারণে আমি সকল রাইজকে আমি অনুরোধ জানাইছো, আহ্বান জানাইছো। হয় আপনার ধন্যবাদ জানাইছো, নিশ্চয়ই কোব লাগিব যেহেতু গহপুরত এগারী কোভিড 19 পেসেন্ট ধরা পড়ার পাছতে কিন্তু গহপুরবাসীর মাজত নিশ্চিতভাবে হলেও কিন্তু এক আতঙ্কময় পরিবেশের সৃষ্টি হয়েছে, আর তার ফলত গহপুরবাসী কিন্তু এটা যথেষ্ট সজাগ হয়ে পড়েছে। আর কারোবার দেহত যদি এনেকা লক্ষণে দেখা পায় আর চিকিৎসকের পরামর্শ লওয়া আসলে নিতান্তই প্রয়োজন, কিয়নো এই সময় করোনা ভাইরাসে দেশত এক প্রকার ভয়ঙ্কর রূপ লৈছে, গণসংক্রমণের দিকে গতি করেছে। মই বর্তমান উপস্থিত আছো শিবসাগরত। রাজ্য সরকারে প্রতি সপ্তাহের শনি আর দেওবারে যে দুদিনিয়া লকডাউন ঘোষণা করেছিল তার পরিপ্রেক্ষিতত কালি শনিবারের দিন সমগ্র শিবসাগর নগরের 14টা ওয়ার্ডত লকডাউন সম্পূর্ণ আছিল, জনসাধারণে এই লকডাউনের প্রতি পূর্ণ সঁহারি আগবাইছিল। আর আজি দ্বিতীয়টো দিন, আজি দেওবারের দিন আমি পুয়ার প্রত্যক্ষ করছো যে শিবসাগরের 14টা ওয়ার্ডের জনসাধারণে এই লকডাউনের প্রতি সহযোগিতা আগবাইছে, সরকারের নীতি নির্দেশনার প্রতি সহযোগিতা আগবাইছে, কোনো লোক ঘরের বাহিরে ওলাই অহা নাই, অত্যাবশ্যকীয় সেবার গাড়ি সমূহের বাদে কোনো যান বাহন শিবসাগরত চলা আমি প্রত্যক্ষ করা নাই, দুই এখন অত্যাবশ্যকীয় সেবার গাড়ি চলি থাকা আমি প্রত্যক্ষ করছো। আরক্ষী প্রশাসনে আরক্ষী প্রশাসনের লোকসকলে কর্তব্য পালন করেছে যাতে নগরের কোনো লোক বাহিরে ওলাই নাহে বা কোনো লোকেই যাতে এই লকডাউন অমান্য নকরে তার প্রতি কঠোর পদক্ষেপ লবর কারণে সদা সতর্ক হয়ে আছে। জেলা প্রশাসনেও এই ক্ষেত্রে প্রয়োজনীয় ব্যবস্থা গ্রহণ করেছে আর স্বাস্থ্য বিভাগে জরুরি সেবা অব্যাহত রাখি যখন বাহিরের অহা লোক তখেসকলের যাব সংগ্রহকে আদি করে কোভিড পজিটিভ থাকা যখন রোগী সেই সকলের চিকিৎসা সেবা আগবাকে ধরে সকলখিন গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করবলগা আছে, সকলখিন গ্রহণ করেছে। আর রাজ্য সরকারে যদিনিয়া লকডাউনের সন্ধ্যা 7 বজাৰ পুয়া 7 বজালে যান্যায়ন ঘোষণা করেছিল এই সান্যায়নের সময় কিন্তু যাওয়া সময়খিনিতে আমি প্রত্যক্ষ করেছি যে শিবসাগরের সকলো জায়গাতেই এই সান্যায়ন সম্পূর্ণভাবে বলবৎ আছে আর জনসাধারণে এই সান্যায়নের প্রতি সম্পূর্ণ সহযোগিতা আগবাইছে। এই মুহূর্তলৈকে শিবসাগরত আমি কোনো ধরনের সান্যায়ন বা লকডাউন উলঙ্ঘা করা ঘটনা প্রত্যক্ষ করা নাই বা আমার কর্ণগোচর হওয়া নাই।
হয়। এই মুহূর্তত মই উপস্থিত আছো গোৱালপাৰা চহৰৰ মাছমজিয়া যি নতুন বজাৰত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। গোৱালপাৰা চহৰৰ প্ৰতিটো ৱাৰ্ড, গোৱালপাৰা চহৰত 19টা ৱাৰ্ড আছে, প্ৰতিটো 19টা ৱাৰ্ডতে ইতিমধ্যে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। কিন্তু আৰক্ষী প্ৰশাসন ইতিমধ্যে সম্পূৰ্ণৰূপে সষ্টম হৈ আছে। যিসকল লোকে তলাবন্ধ অমান্য কৰি পেলাই ইতিমধ্যে ৰাজপথত ওলাই আহিছে, সেই লোকসকলক ইতিমধ্যে আৰক্ষীয়ে ৰাজপথৰ পৰা খেদি পঠিয়াবলৈ ইতিমধ্যে সম্পূৰ্ণৰূপে সজাগ হৈ আছে। আৰু যোৱাকালিও আমি নিউজ 18 অসম দৰ্শক আমি দেখুৱাইছিলোঁ গোৱালপাৰাৰ যি তলাবন্ধৰ দৃশ্য দেখুৱাইছিলোঁ, ইতিমধ্যে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে গোৱালপাৰা চহৰ। কিন্তু আৰক্ষী লগ হৈছে কোনে কোনে জানিব পাৰিছে আজি কেনেকুৱা আৰু আপোনালোকৰ কেনেকুৱা ডিউটি কেনেকুৱা চলি আছে? চলি আছে, মানুহে মেক্সিমাম মানুহে লকডাউনটো ফ্ল' কৰিছে, তেওঁলোকে মানি চলিছে গোৱালপাৰা মানুহখিনি। দুয়োজন যদিও আছে, কেতিয়াবা হয়তো নজনাকৈ ওলাই আহে, কেতিয়াবা সেইখিনিক আমি ঘূৰাই দি আছোঁ। যিসকলে আপোনাৰ তলাবন্ধ অমান্য কৰিছে, আপোনাৰ আইন যিটো জানি শুনি অমান্য কৰিছে তেওঁলোকৰ বিৰুদ্ধে আইনগতভাৱে ব্যৱস্থা লওঁ। ৰাইজক কি ক'ব আপুনি, কি জনাব, ৰাজপথ ওলাব নালাগে, আপোনালোকে কি মেছেজ দিব? নাই, ৰাইজে ওলাব নালাগে, ৰাইজে এইটোৰ প্ৰতি সঁহাৰি দিব লাগে। আৰু এটা ডাঙৰ এটা আমাৰ এটা দুৰ্যোগৰ সময়, এইখিনি আমি ফ্ল' কৰিব লাগে যাতে আমি এই দুৰ্যোগত নপৰোঁ, সেইটো মেছেজ আমি ৰাইজক দিব বিচাৰিছোঁ। প্ৰতিখন জিলাৰ ইতিমধ্যে যে মিউনিচিপালিটি এৰিয়াৰ ইতিমধ্যে সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে তলাবন্ধৰ দিশ ঘোষণা কৰিছিল। আজি দেখা গৈছে শেষৰ দুদিন দেওবাৰেও দেখা গৈছে গোৱালপাৰাত এক নিমাওমাও পৰিৱেশ, সকলোৱে নিজৰ ঘৰত থকা পৰিলক্ষিত হৈছে। যিসকল লোকে তলাবন্ধ অমান্য কৰি পেলাই ৰাজপথত ওলাই আহিছে, সেই লোকসকলক আৰক্ষীয়ে যে আইনী যি ব্যৱস্থা, আইনী ব্যৱস্থা কৰাৰ বাবে ইতিমধ্যে তৎপৰ হৈ পৰিছে। হয় হয়, মই এই মুহূৰ্তত উপস্থিত আছোঁ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পৰুৱা চাৰিআলিত। আৰু এই মুহূৰ্তত দেখা গৈছে পৰুৱা চাৰিআলিৰো যিসমূহ দোকান বজাৰ আছিল সম্পূৰ্ণৰূপে বন্ধ। মই কেমেৰা পাৰ্চন গৌতমক অনুৰোধ জনাইছোঁ দেখুৱাবলৈ। ইয়াত এখন দৈনিক বজাৰ বহে, সেই বজাৰখন এই মুহূৰ্তত বন্ধ আছে, কিয়নো উল্লেখ কৰা হৈছে সপ্তাহৰ দুটাকৈ দিন, শনি আৰু দেও, এই দুয়োটা দিন বন্ধ থাকিব। কিন্তু মই একাংশ লোক দেখা পাইছোঁ, যিসকল লোক নিতৌ তেওঁলোক দিন হাজিৰা বা অন্যান্য কামত ওলাই আহে, মই তেওঁলোকৰ পৰা মনোভাৱ জানিবলৈ চেষ্টা কৰিম। আপোনালোক দিন হাজিৰা কৰা লোক? অঁ, দিন হাজিৰা কৰা মানুহ। কিমান সময়ত পুৱা ওলাই আহিছে? 5টালৈকে ওলাই আহিছে, 5টা বজাত ওলাই আহিছে। অঁ, কিয় দেখা গৈছে যোৱাকালি আপোনালোকৰ বন্ধ আছিল, আজিও বন্ধ, কাম পাইছে নে নাই? কাম পোৱা নাই, কাম পোৱা নাই, কাম পোৱা নাই, কাম পোৱা নাই। চলাত অসুবিধা হ'ব নিশ্চয়? হয়, চলাত অসুবিধা হৈয়ে আছে, অসুবিধা হৈয়ে আছে নিশ্চয়। কি জানো, মাজতে দুমাহ বনাই গ'ল, দুমাহ বনাই গ'ল, আমি যেন তেন ধাৰণ কৰি চলিছো, তেনেকে চলি আছো আৰু। পুনৰ যি লকডাউনৰ কথা ঘোষণা কৰিছে গুৱাহাটী মহানগৰীৰ পিছত ৰাইজৰ যিসমূহ অন্যান্য জিলাৰ সদৰ তথা সদৰ চহৰ বা পৌরসভা অধীনস্থ যিসমূহ অঞ্চল লকডাউনের প্রভাব এনেদরে পড়া পরিলক্ষিত হয়েছে। হয়, মই উপস্থিত আছো মঙলদৈ চহৰত। যিহেতু ৰাজ্য যদি শনিবাৰ ৰবিবাৰে লকডাউন ঘোষণা কৰিছিল চহৰসমূহ, সেই অনুযায়ী মঙলদৈ চহৰটো শনিবাৰে বন্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। আৰু যিহেতু আজি ৰবিবাৰ, ৰবিবাৰৰ দিনটোতো মঙলদৈ চহৰৰ যিসমূহ বিপণী আছে, বিপণীসমূহ বন্ধ হৈ আছে। ফাৰ্মাচীৰ বাহিৰে অন্য যি দোকান, ব্যৱসায় প্ৰতিষ্ঠান, সমগ্ৰ যি ব্যৱসায় প্ৰতিষ্ঠানসমূহ বন্ধ হৈ আছে। আৰু বিশেষভাৱে ক'ব লাগিব যে কোনো লোক মঙলদৈ চহৰলৈকে ওলাই অহা নাই, যিহেতু ৰবিবাৰ, ৰবিবাৰ দিনটোতো কিন্তু বজাৰ দেখিবলৈ পোৱা যায় অন্য দিনত। আজি লকডাউন ঘোষণা কৰাৰ লগে লগে জনশূন্য হৈ পৰিছে মঙলদৈ চহৰ। আমি দেখুৱাইছোঁ, কাৰণ ওচৰত ৰমেশে দেখুৱাইছে, ৰাতিপুৱাৰ পৰা আপুনি ইয়াতে আছে, লোকসকল আহিছে নি, ওলাই আহিছে নি? তেনেকুৱা নাই, আমাৰ একদম যিখিনি মেডিকেল বা অন্য হেৰি আৰু আমাৰ প্ৰশাসনিক বিষয়াখিনি দুই এজন পাইছোঁ মই, আৰু এতিয়া তেনেকুৱা আৰু কোনো হেৰি নাই আৰু। মানে লকডাউন সম্পূৰ্ণ অঁ ইয়াতে মানিছে, প্ৰায় মানিছে। আমি গাড়ী ঘোঁৰা পাতলীয়াকৈ দুই এখন পাইছোঁ, কিন্তু যিখিনি নচলিলে নহয় মেডিকেলৰ বিষয়ে বা পঢ়া বাকীখিনি আমি ঠিকেই পাইছোঁ আৰু। নিশ্চয়কৈ যিসমূহ প্ৰয়োজনীয় লোকসকল তেওঁলোকখিনি ওলাই আহিছে, চিকিৎসালয়লৈকে যোৱা লোকসকল, আৰক্ষী লোকসকল আমি দেখুৱাইছোঁ, ফাৰ্মাচীৰ লোকসকল আছে, আমি তেওঁলোকৰ লগত যত্ন কৰিম যিহেতু তেওঁলোকক খোলা দিছে। গ্ৰাহকসকল, গ্ৰাহক মানে গ্ৰাহকসকল আহিছে চহৰত, আপুনি নহয় লোক বহুত কম আছে, বহুত কমলৈ আহি আছে, ভিৰ হয়, ভিৰ হয়। কিন্তু আজি আমাৰ টাউন কমিউনিটিতে লকডাউনৰ কাৰণে বহুত ভিৰ কম হয়। নিশ্চয়কৈ আমি কৈছোঁ ইতিমধ্যে মঙলদৈ চহৰত কিন্তু লকডাউনৰ প্ৰভাৱ পৰিছে, আৰু চহৰখনৰ প্ৰতিটো ৱাৰ্ডত আৰক্ষীসকলে তন্ন তন্নকৈ ঘূৰি ফুৰিছে যাতে কোনো লোক ওলাই আহিব নোৱাৰে। আৰু যি গণসংক্ৰমণৰ আশংকা কৰা গৈছে, যি কৰোণা ভাইৰাছৰ যি ধৰণে প্ৰভাৱ পৰিছে ৰাজ্যত আৰু তাৰপিছত এই গণসংক্ৰমণৰ আশংকা কৰা গৈছে, সেই অনুযায়ী কিন্তু এই লকডাউন
সকলে পালন করার কারণে আহ্বান জানাইছে। সেই অনুযায়ী কিন্তু মঙ্গলদৈ চহরবাসী চহৰ লোকসকলেও কিন্তু এই লকডাউন সুন্দরভাবে পালন করা দেখবলে পাওয়া গেছে। মই এতিয়া বৰ্তমান উপস্থিত আছো তিনিচুকীয়া জিলাত থানা চাৰিআলিত। থানা চাৰিআলিৰ দৃশ্য মোৰ সহযোগী অকণমান দেখাবলৈ অনুৰোধ জনাইছোঁ যে থানা চাৰিআলিৰ দৃশ্য আমি দেখিব পাওঁ। তিনিচুকীয়াৰ মাজমজিয়াত মই বৰ্তমান উপস্থিত আছোঁ আৰু দোকান পোহৰ সমস্যাটোৱে বন্ধ হৈ পৰিছে আৰু আৰক্ষী ইতিমধ্যে হস্ত হৈ পৰিছে বুলি ক'ব লাগিব। তিনিচুকীয়া জিলাত যিহেতু গণসংক্ৰমণ যিটো বাঢ়ি গৈছে দিনক দিনে আৰু কৰোণাৰ ভাইৰাছৰ যি সংক্ৰমণ দিনে দিনে বাঢ়ি গৈছে আৰু একেই সমান্তৰালকৈ তিনিচুকীয়াতো একেটাই পৰিৱেশ। কিন্তু তিনিচুকীয়াত যিহেতু কেইবাটাও ঠাইতো কণ্টেইনমেণ্ট জ'ন কৰা হৈছে আৰু মই উপস্থিত আছোঁ গোলাঘাটত। যি গোলাঘাটতো দেখা পোৱা গৈছে যি সাপ্তাহিক দুদিনীয়া বন্ধ ঘোষণা কৰিছিলে চৰকাৰে, তাৰ পূৰ্ণ সঁহাৰি জনাইছে গোলাঘাটবাসী ৰাইজে। সমগ্ৰ অসমৰ লগতে গোলাঘাটতো দেখা পোৱা গৈছে সম্পূৰ্ণৰূপে বন্ধ মানি চলিছে গোলাঘাটবাসী ৰাইজে। আৰু ইয়াৰে সৈতে সময় হ'ল দুপৰ শিৰোনামৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। বাতৰি আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি লিডিং।